নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল বিকা জ্যোতি গোস্বামী চেনেল সকলোকে আকৌ আপোনাৰ স্বাগতম জনাইছোঁ আজি এইটো ভিডিঅ'তে আলোচনা কৰিম অসম জাতীয় বিদ্যালয়ৰ ক্লাছ ছেভেনৰ বিজ্ঞানৰ পাট নং ছয় আমাৰ কাপোৰ এই আমাৰ কাপোৰৰ আজি প্ৰশ্নোত্তৰখিনি গোটেইখিনি আজি একেলগে আলোচনা কৰিম তেনেহ'লে সেইটো স্ক্ৰীম নকৰাকৈ একেলগে চাই থাকক প্ৰথমে এক নম্বৰত কৈছে যে শুদ্ধ উত্তৰটো বাছি উলিওৱা এই এক নম্বৰটো দি আছে ঊনসূতা উৎপাদনৰ সৈতে জৰ্হিত ৰোগবিধৰ নাম হ'ল এই নম্বৰত দি আছে মেলেৰিয়া বি নম্বৰত দি আছে এন্থাৰাস্ক তাৰপিছত চি নম্বৰত দি আছে ডেংগী তাৰপিছত ডি নম্বৰত দি আছে এচাইডছ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব যে বি নম্বৰটো এন্থাৰাস্ক তাৰপিছত দুই নম্বৰটো কৈছে যে প্ৰশ্নটো যে আহ উলিয়াবলৈ লেটাবৰ কেনেকুৱা পানীত উতলায় ইয়াৰ উত্তৰটো আমি এনেকৈ লিখিম যে এক নম্বৰত অপশ্যনত দি আছে এচি যুক্ত পানী তাৰপিছত বি নম্বৰ দি আছে খাৰকযুক্ত পানী চি নম্বৰত দি আছে কুঁৱাৰ পানী তাৰপিছত ডি নম্বৰ দি আছে বিশুদ্ধ পানী ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি নম্বৰটো যে খাৰকযুক্ত পানী তাৰপিছতো দি আছে ইয়াৰ পিছত তিনি নম্বৰটোত দি আছে যে আজিকালি লেটাৰ পৰা আহ উলিয়াবলৈ পানীত মিহলোৱা পদাৰ্থবিধ হ'ল এই নম্বৰত দি আছে কাপৰ ধোৱা চ'ডা তাৰপিছত বি নম্বৰ দি আছে নেমু টেঙাৰ ৰস তাৰপিছত চি নম্বৰ দি আছে ছাই তাৰপিছত ডি নম্বৰ দি আছে বিশুদ্ধ পানী ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এই নম্বৰটো যে কাপোৰ ধোৱা চদা এনেকৈ হ'ব তাৰপিছতো দি আছে যে ইয়াৰ পিছত দুই নম্বৰখিনি কৈছে যে অশুদ্ধ উক্তিত বিচাৰি উলিওৱা এই নম্বৰ দি আছে যে মুগা পলুৱে চম গছৰ পাত খায় তাৰপিছত বি নম্বৰ দি আছে যে পৌনত পলুৱে মুখেৰে আহ উলিয়াই লেটাৰ সৃষ্টি কৰে তাৰপিছত চি নম্বৰ দি আছে তেল জাতীয় পদাৰ্থ আঁতৰাবলৈ ঊন শিল্পত ৰাসায়নিক পদাৰ্থ ব্যৱহাৰ কৰা হয় তাৰপিছত দুই নম্বৰ অপশ্যনটো দি আছে যে মথৰ পৰা হ'ব পৰা ৰসবিধৰ নাম হ'ল এন্থাৰস্ক ইয়াৰ শুদ্ধ উত্তৰটো হ'ব যে ডি নম্বৰটো যে মথৰ পৰা হ'ব পৰা ৰসবিধৰ নাম হ'ল এণ্টাৰস্ক তাৰপিছতো দি আছে ইয়াৰ পিছত যে তিনি নম্বৰটো প্ৰশ্নটো কৈছে যে পাট মুগা আৰু এডি পলুৱে কি কি গছৰ পাত খায় নাম লিখা ইয়াৰ উত্তৰটো লিখিম যে এনেকৈ যে পাট পলুৱে নুনি গছৰ পাত খায় মুগা পলুৱে চম গছৰ পাত খায় এদি পলুৱে অ এৰা গছৰ পাত খায় এনেকৈ লিখিলে হৈ যাব তাৰপিছত চাৰি নম্বৰটো দি আছে যে পাঁচ নম্বৰৰ প্ৰশ্নটো কৈছে যে ঊন আহ পাব পৰা চাৰিবিধ জন্তুৰ নাম লিখা ইয়াৰ উত্তৰকেইটা আমি এনেকৈ লিখিম যে ঊন আহৰণ কৰা চাৰিবিধ জন্তুৰ নাম হ'ল ভেৰা ছাগলী য়াক উট আৰু অহাপহু এই চাৰি চাৰিটা নাম লিখি দিলে হৈ যাব তাৰপিছত প্ৰশ্নটো কৈছে ইয়াৰ পিছত মথৰ পৰা হ'ব পৰা ৰঙৰ বিষয়ে চমুকৈ লিখা ইয়াৰ উত্তৰটো আমি এনেকৈ লিখিম যে মঠৰ সূতা আহৰণ কৰিবলৈ কিছুমান সাৱধানতা অৱলম্বন কৰা উচিত পলুবোৰক পৰিষ্কাৰ পৰিৱেশত ৰাখিব লাগে পলুৰ মল সোনকালে আঁতৰাব লাগে পৰিষ্কাৰ কৰি নাৰাখিলে পলুৰ বেমাৰ হয় আৰু পলু মৰাৰ পাছত নুপুৰিলে মৰা পলু পচি পচি বীজাণুৰ দ্বাৰা প্ৰতিপাবক ৰক্ৰান্ত হ'ব এনেকৈ লিখিলে হৈ যাব তাৰপিছতো দি আছে সাত নম্বৰ প্ৰশ্নটো যে এন্থাৰাস্ক বুলিলে কি বুজায় ইয়াৰ লগত জৰ্হিত বীজাণুবিধৰ নাম কি কি উদ্যোগৰ সৈতে ই জৰ্হিত ইয়াৰ উত্তৰটো আমি এনেকৈ লিখিম যে এন্থাৰাস্ক এবিধ ৰোগৰ নাম ইয়াৰ লগত জৰ্হিত বীজাণুবিধৰ নাম বেচিলাছ এন্থাৰাচিছ ই ঊন উদ্যোগৰ সৈতে জৰ্হিত আঠ নম্বৰ প্ৰশ্নটো কৈছে যে ঊন আহৰণৰ চাৰিটা পৰ্যায় কি কি পৰ্যায়কেইটাৰ বিষয়ে চমুকৈ লিখা ইয়াৰ উত্তৰকেইটা আমি এনেকৈ লিখিম যে ঊনৈ আহৰণৰ চাৰিটা পৰ্যায় হ'ল মুণ্ডন পৰিষ্কাৰণ পৃথকীকৰণ ৰঙীকৰণ প্ৰথমে আমি মুণ্ডনটো আমি এনেকৈ লিখিম যে সাধাৰণতে বসন্ত কালত ফেৰাৰ নম কটা হয় ইয়াক মুণ্ডন বলে জন্তুটোৱে কষ্ট নোপোৱাকৈ মুণ্ডন কৰা হয় এনেকৈ লিখিলে হৈ যাব তাৰপিছততো দিয়া দি আছে পৰিস্কৰণটো আমি এনেকৈ লিখিম যে মুণ্ডনৰ পাছত নম্বৰ ভালদৰে খহি খহি ধুব লাগে ধোৱাওঁতে উপমা জৰ্ক ব্যৱহাৰ কৰা হয় এই পদ্ধতিটোক পৰিষ্কৰণ বোলে তাৰপিছতো পৃথকীকৰণ পৃথকীকৰণটো আমি এনেকৈ লিখোঁ যে একেটা ফেৰাৰ বিভিন্ন অংশত থকা নম্বৰ একে নহয় কান্ধৰ নম্বৰ মিহি আৰু সমান হয় কিন্তু পিঠিৰ নম চুটি আৰু লেহেকা সেয়ে কোমল উৎকৃষ্ট নম্বৰক আহবোৰৰ পৰা পৃথক কৰা প্ৰয়োজন সেইকাৰণে পৰিস্কৰণৰ পাছত পৃথকীকৰণ কৰা হয় এনেকৈ তাৰপিছত ৰঙীকৰণটো আমি এনেকৈ লিখিম যে বিভিন্ন ৰঙৰ কাপোৰ বনাবলৈ আহ পৰা ৰং কৰা হয় সেই সেইকাৰণে পৃথকীকৰণৰ পিছৰ ৰঙীকৰণ কৰা হয় এনেকৈ লিখিলে হৈ যাব তাৰপিছত ন নম্বৰ প্ৰশ্নটো কৈছে যে লেটাৰ পৰা আহ কেনেকৈ উলিয়াই লিখা ইয়াৰ উত্তৰটো লিখিম যে লেটাৰ পৰা আহ উলিয়াবলৈ লেটা গুটিবৰ খাৰযুক্ত উতলাপ পানীত উতলোৱা হয় উতলোৱা লেটাৰ পৰা হাতেৰে আ উলিয়ায় এইখিনি লিখিলে বাইনিকে লিখিলে হৈ যাব তাৰপিছতো দি আছে যে শেষৰখিনি যে পাওঁফালৰ স্তম্ভত থকাবোৰক স ফালৰ স্তম্ভৰ সৈতে মিলোৱা পাওঁফালৰ স্তম্ভ আৰু সফালৰ স্তম্ভ পাওঁফালৰ স্তম্ভত দি আছে আমাৰ এডি পলুৱে আৰু ইফালে আমি সফালৰ দুই নম্বৰৰ লগত মিলাই দিম যে এৰা গছৰ পাত তাৰপিছত ঠিক একেদৰে দুই নম্বৰটো দি আছে যে মুগা পলুৱে পাত খায় এইটো দিম আমি চম গছৰ পাত খায় এইটোৰ লগত মিলাই দিম তাৰপিছত ছি নম্বৰটো দি আছে যে পাত পলুৱে খায় আমি এইটো মিলাই দিম যে এক নম্বৰৰ লগত নুনি গছৰ পাত খায় এনেকৈ মিলাই দিলে হৈ যাব আজিলৈ ইমানেই ধন্যবাদ